Hello friends, welcome back to my channel. পুনৰ এটা নতুন ৰেচিপি লৈ আহিলোঁ। লাই শাকৰ ভাজি খাবলৈ বহুতে ভাল পায়, গতিকে আজি চাওচোন আহক কেনেদৰে মই লাই শাকৰ ভাজিখন বনালোঁ। প্ৰথমতে মই লাই শাকখিনি ভালদৰে ধুই ল'লোঁ, ধুই পেলাই মিহি মিহিকৈ সৰুকৈ কাটি ল'লোঁ আৰু ইফালে মই অকণমান হালধি, নিমখ আৰু শুকান জলকীয়া লৈছোঁ। প্ৰথমতে কেৰাহীখন গৰম হোৱাত মই অকণমান সৰিয়হৰ তেল দিছোঁ আৰু তেলখিনি গৰম হোৱাৰ পিছতে শুকান জলকীয়াকেইটা দি পেলাই মই শাকখিনি গোটেইখিনি দি দিলোঁ। শাকখিনি দিয়ে মই ভালদৰে অকণমান লৰাই দিছোঁ যাতে তেলখিনি সকলোতে লাগি যায়। এতিয়া সোৱাদ অনুসৰি লোৱা নিমখ আৰু হালধিখিনি দি দিছোঁ, দি পেলাই মই ভালদৰে পুনৰ লৰাই দিম। আপোনালোকে নিমখ আৰু হালধিৰ পৰিমাণটো নিজৰ জোখ অনুসৰি ৰাখিব। এতিয়া একেবাৰে কম জুই দি মই 10 মিনিটৰ বাবে শাকখিনি সিজিবলৈ ৰাখি দিম। 10 মিনিটৰ পিছত গোটেই শাকখিনিৰ পৰা আপোনালোকে পানী ওলোৱা দেখা পাব আৰু তাৰ পিছতেই পুনৰ পানীখিনি শুহালৈ অকণমান সময় ভাজি থাকিব। আৰু মোৰ পানীখিনি শুহিছে আৰু শাকখিনিও সিজিছে, গতিকে এয়া মোৰ লাই শাকৰ ভাজিখন ৰেডি হৈয়ে গ'ল। গতিকে আপোনালোকেও অতি সহজতে হোৱা এই লাই শাকৰ ৰেচিপিটো চাই কেনেকুৱা পালে মোক নিশ্চয় জনাব। ভিডিঅ'টো ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ।